মই কৈছোৱেই দেখো তোমালকে বেয়া পোৱা মই একো কামেই নকৰো হেয়া বাৰু বুজিলু কিন্তু তোমাৰ মনটোৱে কি কৈছে মই জানিব বিচাৰো শ্যাম অতিথি নুবুজা কিয় মই তোমাৰ মনৰ কথা বুজি পাইছো কিন্তু সকলো বুজিও মই এখাৰ কথা কবলৈ বাধ্য হৈছো হ'ব হ'ব কোনো কথা নাই মই আছো অপৰাজিতা আজি খণ্ডটি উপভোগ কৰক নিশা 9:30 মিনিটত